নমস্কাৰ স্পোকেন ইংলিছৰ অন্য এটা গুৰুত্বপূৰ্ণ ষ্ট্ৰাকচাৰ ৱেডাৰ অৰ আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোত আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকোঁ যিবোৰ বাক্য আমি ইংৰাজীত ক'বলৈ যাওঁতে সেই বাক্যবোৰত ৱেডাৰ অৰ ব্যৱহাৰ কৰিব লগা হয় আমি কোনবোৰ বাক্যত কেনেদৰে কোনটো সিচুৱেশ্যনত ৱেডাৰ আৰু অৰ ব্যৱহাৰ কৰিম এই সকলোখিনি কথাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে গতিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু খুব ইম্পৰ্টেন্ট হয় আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাওক এই ভিডিঅ'টোত ইনক্লুড কৰা প্ৰত্যেকটো সেন্টেন্সই অত্যন্ত গুৰুত্বপূৰ্ণ সো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি যাবলৈ নাপাহৰিব সো আহক এতিয়া টপিকটো ডিসকাস কৰোঁ আমি যেতিয়া কোনো এটা বাক্যত ৱেডাৰ অৰ ব্যৱহাৰ কৰিব লগা হয় এই ৱেডাৰ অৰ ব্যৱহাৰ কৰাৰ লগে লগে ইয়াৰ অৰ্থ ওলাব কৰিবনে নকৰে কেৱল যে কৰিবনে নকৰে ওলাব এনে নহয় অন্য বেলেগ অৰ্থও প্ৰকাশ কৰিব পাৰে মই যদি কওঁ তাই ঘৰত আছে নে নাই কৰিবনে নকৰে তোমাৰ টকা আছে নে নাই তাৰ পিছত ঠিক তেনে ধৰণে তাই কৰিছিল নে নাই কৰা এনে ধৰণৰ অৰ্থৰ কাৰণে আমি ৱেডাৰ অৰ ব্যৱহাৰ কৰিব পাৰোঁ আমি যিকোনো টেন্সত বাক্যটো ক'ব পাৰোঁ আৰু সেই টেন্সৰ বাক্যটো যদি আমি কৰিছিল নে নাই কৰিবনে নাই আছে নে নাই এনে ধৰণে ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি ৱেডাৰ অৰ ব্যৱহাৰ কৰিব লাগে আমি ৱেডাৰ অৰৰ পাছত আমি হয়তো কেতিয়াবা কোনো এটা অবজেক্টটো ব্যৱহাৰ কৰিব লগা হ'ব পাৰে কেতিয়াবা আমি অৰৰ পিছত নটো ব্যৱহাৰ কৰিব লগা হ'ব পাৰে আমি ৱেডাৰৰ পিছত এটা সেন্টেন্স কম তাৰ পিছত যেতিয়া অৰটো কম অৰটো কোৱাৰ পিছত হয় আমি এটা অবজেক্ট ক'ব লাগিব অন্যথা নট ক'ব লগা হয় সো আমি কেনেদৰে কম বা কেনেদৰে বাক্যবোৰ ফৰ্ম কৰিম তাৰ বিষয়ে জানিম চাৰিটা এক্সাম্পলৰ সৈতে আৰু ভিডিঅ'টোৰ শেষত আপোনালোকৰ বাবে 5-6টা এক্সাম্পল আছে সেই এক্সাম্পল কেইটা চাব আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব এতিয়া চাওক আপোনালোকে স্ক্ৰিনত দুটা বাক্য দেখি আছে প্ৰথম বাক্যটো চাওক কি কৈছে তুমি ভাল পালেও নাপালেও তুমি এইটো গ্ৰহণ কৰিব লাগিব তুমি ভাল পালেও নাপালেও এইটো গ্ৰহণ কৰিব লাগিব সো বাক্যটো জোৰ দিয়া হৈছে তুমি গ্ৰহণ কৰিব লাগিব বুলি কোৱা হৈছে তুমি ভাল পালেও নাপালেও দুটা চইচ আছে ভালো পাব পাৰা বেয়াও পাব পাৰা তুমি ভাল পালেও বেয়া পালেও এইটো গ্ৰহণ কৰিবই লাগিব এনে ধৰণে আমি কেতিয়াবা আমাৰ ডেইলি লাইফত কিছুমান বাক্য কওঁ এই বাক্যটো যদি আমি ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ যাওঁ তেতিয়া আমি বাক্যটোত ৱেডাৰ অৰ ব্যৱহাৰ কৰিব লগা হয় সো এতিয়া আমি কেনে ধৰণে বাক্যটো ইংৰাজীলৈ ট্ৰান্সলেট কৰিম সো বাক্যটো সব কি কৈছে তুমি গ্ৰহণ কৰিব লাগিব মানে তাইক অকমান জোৰ দিয়া হৈছে বা আপোনাক অকমান জোৰ দিয়া হৈছে যেতিয়া আমি জোৰ দি কম তেতিয়া আমি তুমিৰ কাৰণে ব্যৱহাৰ কৰিম ইউ জোৰ দি ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰোঁ ইউ হ্যাভ টু তুমি গ্ৰহণ কৰিব লাগিব ইউ হ্যাভ টু গ্ৰহণ কৰাৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰোঁ একসেপ্ট ইউ হ্যাভ টু একসেপ্ট কি গ্ৰহণ কৰিব লাগিব এইটো বুলি কওঁতে আমি ক'ব পাৰোঁ ইউ হ্যাভ টু একসেপ্ট ইট তুমি এইটো গ্ৰহণ কৰিব লাগিব তাৰ পিছত চাওক কি কৈছে তুমি ভাল পালেও বেয়া পালেও তুমি ভাল পোৱা বা তুমি পছন্দ কৰিলেও নকৰিলেও এইটো গ্ৰহণ কৰিব লাগিব এনে ধৰণে ক'ব লগা হ'ল তেতিয়া আমি কি ক'ম ইউ হ্যাভ টু একসেপ্ট ইট তেতিয়া তাৰ পাছৰ অংশটো আমি ব্যৱহাৰ কৰিবলৈ যাওঁতে আমি ক'ব লাগে ৱেডাৰ তুমি পছন্দ কৰিলেও নকৰিলেও তুমি ভাল পালেও নাপালেও তেতিয়া আমি ক'ম ৱেডাৰ ইউ লাইক অৰ নট এনে ধৰণে আমি বাক্যটো ট্ৰান্সলেট কৰিব লগা হয় আমি বাক্যটো ক'লো যে ইউ হ্যাভ টু একসেপ্ট ইট ৱেডাৰ ইউ লাইক অৰ নট তুমি পছন্দ কৰিলেও নকৰিলেও বা তুমি ভাল পালেও নাপালেও তুমি এইটো একসেপ্ট কৰিব লাগিব এনে ধৰণে আমি বাক্যবোৰ ট্ৰান্সলেট কৰিম এতিয়া চাওঁ আমি নেক্সট সেন্টেন্সটো মই নাজানো তাই ল্যাপটপ কিনিছিল নে আইফোন কিনিছিল এই বাক্যটো চাওক মই নাজানো তাই ল্যাপটপ কিনিছিল নে আইফোন কিনিছিল মই নাজানো বুলি কৈছো মই নাজানো প্ৰথমতে আমি এই বাক্যৰ অংশটো ট্ৰান্সলেট কৰিম আমি ক'ম যে প্ৰথমতে ক'ম মই নাজানো বুলি ক'বলৈ যাওঁতে আমি ক'ম আই ডোন্ট মই জনাৰ ভাৱটো হ'ল ন আই ডোন্ট ন মই নাজানো মই কি নাজানো তাই ল্যাপটপ কিনিছিল নে আইফোন কিনিছিল আমি পিছৰ অংশটো পাষ্টত ক'লো তাই ল্যাপটপ কিনিছিল নে আইফোন কিনিছিল মই নাজানো বুলি কৈছো তেতিয়া মই ক'ম আই ডোন্ট নো তেতিয়া কোনটো কিনিছিল নাজানো তেতিয়া আমি প্ৰথমতে ব্যৱহাৰ কৰিব লাগিব ৱেডাৰ সো আমি প্ৰথমতে ক'লো ৱেডাৰ এতিয়া চাওক আই ডোন্ট নো ৱেডাৰ তাৰ পিছত সাবজেক্টটো কি সি তাই কি কিনিছিল সো তেতিয়া মই বাক্যটো কৈছো আই ডোন্ট নো ৱেডাৰ সি কিনাৰ যেটো ভাৰ্ব হয় ভাৰ্বৰ সেকেন্ড ফৰ্ম হল bought whether she bought
এ ল্যাপটপ এনে ধৰণে আমি বাক্যটো ক'ব লাগিব whether she bought a laptop তেতিয়া আমি or কম or an তেতিয়া আমি কম iPhone so এনে ধৰণে আমি বাক্যটো ট্ৰান্সলেট কৰিম আমি ক'লো যে I don't know whether she bought a laptop or an iPhone নেক্সট বাক্যটো সব কি কৈছে তুমি বাছতেই যোৱা বা ট্যাক্সিতেই যোৱা তোমাৰ দেৰি হ'ব এই বাক্যটো সব তুমি বাছতেই যোৱা বা ট্যাক্সিতেই যোৱা তোমাৰ দেৰি হ'ব এই দেখো আমি প্ৰথমতে ট্ৰান্সলেট কৰিবলৈ যত্ন কৰো তোমাৰ দেৰি হ'ব বুলি কওঁতে আমি কি কম you will get late এনে ধৰণে আমি বাক্যটো ট্ৰান্সলেট কৰিব পাৰো you will get late তোমাৰ পলম হ'ব you will get late তোমাৰ পলম হ'ব আমি এই দেখো প্ৰথমতে ট্ৰান্সলেট কৰিলো আমি কলো যে you will get late তাৰ পিছত সব বাক্যটো কি কৈছে তুমি বাছতেই যোৱা বা ট্যাক্সিতেই যোৱা তুমি বাছতেই যোৱা বা ট্যাক্সিতেই যোৱা বুলি কওঁতে আমি প্ৰথমতে ক'ব পাৰো whether so আমি প্ৰথমতে ক'ব লাগিব whether so আমি কৈছো যে you will get late whether তাৰ পিছত তুমি বাছত যোৱা whether you go by bus or taxi so এতিয়া সক আমি অৰৰ পিছত taxi word to use কৰিছো এটা অবজেক্ট ইউজ কৰিছো আমি বাক্যটো কৈছো যে you will get late whether you go by bus or taxi you will get late তুমি পলম হ'ব বা তোমাৰ পলম হ'ব তোমাৰ দেৰি হ'ব whether you go by bus তুমি বাছতে যোৱা or by taxi তুমি ট্যাক্সিতে যোৱা বা বাছতে যোৱা তোমাৰ দেৰি হ'ব আমি এনে ধৰণৰ বাক্যবোৰ এই whetherৰ পিছৰ অংশটো আমি আগতীয়াকৈ কৈও বাক্যটো ক'ব পাৰো whether you go by bus or taxi you will get late এনে ধৰণেও আমি বাক্যখিনি ক'ব পাৰো এতিয়া চাওক নেক্সট এক্সাম্পলটো মই নাজানো বুলি কৈছো মই নাজানো হি তাইক সহায় কৰিছিল নে নাই এই বাক্যটো চাওক মই নাজানো এনে ধৰণৰ বাক্য এটা অলৰেডি আমি ট্ৰান্সলেট কৰি আহিলো মই নাজানো বুলি কওঁতে আমি কম I don't know আমি মই নাজানো বুলি কৈ দিলো I don't know মই নাজানো কি নাজানো হি তাইক সহায় কৰিছিল নে নাই বুলি কোৱাৰ লগে লগে আমি প্ৰথমতে ইউজ কৰিম whether so আমি প্ৰথমতে কম whether so বাক্যটো সব কি কৈছে I don't know whether কোনে সহায় কৰিছিল নে নাই হি সহায় কৰিছিল নে নাই তেতিয়া আমি কম whether he helped so আমি pastত কৈছো তেতিয়া আমি কম helped so আমি বাক্যটো ক'লো যে I don't know whether he helped কাক সহায় কৰিছিল তাইক whether he helped her or not এনে ধৰণে আমি বাক্যটো ট্ৰান্সলেট কৰিম আমি ক'লো যে I don't know whether he helped her or not মই নাজানো হি তাইক সহায় কৰিছিল নে নাই হে বাক্যটোৰ ইংলিছ ফৰ্মটো হ'ল I don't know whether he helped her or not এনে ধৰণে আমি ক'ব পাৰো বা এই whetherৰ পিছৰ অংশটো আমি আগতীয়াকৈও ক'ব পাৰো আমি ক'ব পাৰো যে whether he helped her or not I don't know এনে ধৰণেও আমি বাক্যখিনি ক'ব পাৰো এতিয়া আপোনালোকৰ বাবে কেইটামান ইংলিছ সেন্টেন্স আছে এই সেন্টেন্স কেইটা চাওক আপোনালোকৰ কনসেপ্ট সম্পূৰ্ণ ক্লিয়াৰ হৈ যাব এতিয়া আপোনালোকে স্ক্ৰিনত 7টা এক্সাম্পল দেখিবলৈ পাইছে মই সেন্টেন্স কেইটা পঢ়ি ইয়াৰ অসমীয়া অৰ্থ কি হ'ব আপোনালোকক কৈ যাবলৈ যত্ন কৰো সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে she has to decide তাই সিদ্ধান্ত ল'ব লাগিব তাৰ পিছত কি কৈছে whether she is going to accept the job or not এই বাক্যটো চাওক কি কৈছে she has to decide তাই সিদ্ধান্ত ল'ব লাগিব whether she is going to accept the job or not তাই চাকৰিটো গ্ৰহণ কৰিব নে নকৰে সিদ্ধান্ত ল'ব লাগিব ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I want to find out এই বাক্যটো চাওক কি কৈছে I want to find out whether the rooms have a shower or not এই বাক্যটো চাওক I want to find out মই বিচাৰিব বিচাৰো মই চাব বিচাৰো কি চাব বিচাৰো whether the rooms have a shower or not ৰুমবোৰত shower আছে নে নাই মই চাব বিচাৰো ইয়াত if এটা বেছিকৈ লাগি আছে সো আপোনালোকে এডজাস্ট কৰি ল'ব I want to find out whether the rooms have a shower or not ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে You have to buy a mobile for me whether you have money or not এই বাক্যটো চাওক You have to buy a mobile for me whether you have money or not এই বাক্যটো কি কৈছে তোমাৰ পইচা থাকক বা নাথাকক You have to buy a mobile for me তুমি মোৰ কাৰণে এটা মোবাইল কিনিব লাগিব তুমি মোৰ কাৰণে এটা মোবাইল কিনিব লাগিব তোমাৰ পইচা থাকক বা নাথাকক এনে ধৰণৰ বাক্য আমি কওঁ বা আমি কেতিয়াবা ঘৰত কওঁ যে মোক এটা মোবাইল দিব লাগিব টকা আছে নাই মই নেজানো এনে ধৰণৰ বাক্য কওঁ তেতিয়া আমি বাক্যটো ক'ব লাগিব You have to buy a mobile for me whether you have money or not ঠিক আছে এতিয়া চাও নেক্সট এক্সাম্পলটো
I don't know whether it will rain or not. এই বাক্যটো চাওক, I don't know, মই নাজানো, whether it will rain or not, মই নাজানো বৰষুণ দিবনে নিদিয়ে, বৰষুণ দিবনে নিদিয়ে মই নাজানো বুলি কওঁতে আমি কি কৈছো, I don't know whether it will rain or not, মানে বৰষুণ দিবনে নিদিয়ে মই নাজানো। ঠিক তেনেধৰণে নেক্সট এক্সাম্পলটো চাওক কি কৈছে, I didn't know, এই বাক্যটো চাওক, I didn't know whether she would come or not, এই বাক্যটো চাওক কি কৈছে, I didn't know, মই জনা নাছিলো, whether she would come or not, তাই আহিবনে নাহে মই জনা নাছিলো, তাই আহিবনে নাহে মই জনা নাছিলো বুলি কওঁতে বাক্যটো গলো, I didn't know whether she would come or not। এই বাক্যটো চাওক, I didn't know থকাৰ কাৰণে আমি এই will to would কৰি লিখিলো, সো আমি বাক্যটো গলো যে I didn't know whether she would come or not। ঠিক আছে, এতিয়া চাওক নেক্সট এক্সাম্পলটো, I don't know, এই বাক্যটো চাওক, I don't know whether she goes to office or somewhere else, এই বাক্যটো চাওক কি কৈছে, I don't know whether she goes to office or somewhere else, তাই অফিচলৈ যায় নে অন্য কৰবালৈ যায় মই নাজানো, তাই অফিচলৈ যায় নে অন্য কৰবালৈ যায় মই নাজানো বুলি কওঁতে আমি বাক্যটো কলো, I don't know whether she goes to office or somewhere else। এনেধৰণে আমি ট্ৰান্সলেট কৰিব লাগিব। এতিয়া চাওক লাষ্ট এক্সাম্পলটো কি কৈছে, Do you know whether he is at home or not, এই বাক্যটো চাওক, Do you know, তুমি জানানে whether he is at home or not, Do you know whether he is at home or not, মানে তুমি জানানে সি ঘৰত আছে নে নাই, ঘৰত আছে নে নাই, এনে ধৰণৰ বাক্যৰ কাৰণে আমি বাক্যটো কলো Do you know whether he is at home or not। এনে ধৰণে আমি বিভিন্ন বাক্যত whether or ব্যৱহাৰ কৰিব লাগে। আপোনালোকে এই এক্সাম্পল কেইটা চোৱাৰ পিছত নিশ্চয় বুজিব পাৰিলে whether or কি অসমীয়া অৰ্থ প্ৰকাশ কৰে, whether orটোৱে বিভিন্ন বাক্যত বিভিন্ন ধৰণে অৰ্থ প্ৰকাশ কৰে। আপোনালোকেও এনে ধৰণে চেষ্টা কৰক, প্ৰেক্টিছ কৰক, আপোনালোকৰ বাবেও এনে ধৰণে যিবোৰ বাক্যত আমি whether or ব্যৱহাৰ কৰো সহজ হৈ পৰিব। আশা কৰো এই ভিডিঅটো চাই নিশ্চয় ভাল পালে, যদি ভাল পালে প্লিজ ভিডিঅটো লাইক কৰক আৰু সকলোৰে মাজত শ্বেয়াৰ কৰি দিয়ক। Thank you for watching this video. Have a nice day.